বিশ্ব সংকট করোনা ভাইরাসক এসাম লোকে এতিয়াও গুরুত্ব সহকারে লওয়া নাই। মৰাণ নগৰত থকা ব্যক্তিগত মৰাণ মেডিকেল সেন্টাৰত করোনা ভাইরাসের পর পরিত্রাণ পাবলৈ হাত ধোয়া ব্যবস্থা সামাজিক দূরত্বর প্লে কার্ড বিভিন্ন স্থানত লগোৱা হৈছে যদিও চিকিৎসালয়ৰ কৰ্মী আৰু চিকিৎসকসকলৰ পৰামৰ্শ আওকাণ কৰি ৰোগী আৰু তেওঁৰ অভিভাৱকসকলে সামাজিক দূৰত্বৰ নিয়ম পালন কৰা নাই। এই ক্ষেত্ৰত চিকিৎসকে দুখ প্ৰকাশ কৰি জনায় যে সকলোৱে নিজে সজাগ হোৱাৰ সময় হ'ল। সেয়েহে চিকিৎসালয় হওক বা ৰাজহুৱা স্থানেই হওক, মানুহে সামাজিক দূৰত্বৰ নিয়ম মানি চলি মাস্ক পিন্ধাটো বাধ্যতামূলক। এতিয়া আমি যিমানখিনি পাওঁ আমাৰ ফালৰ পৰা চেষ্টা কৰিছোঁ আৰু যিখিনি কৰি দিছোঁ আমি চবতে হেৰিটো লগাই দিছোঁ। মানুহখিনি কি হয় এতিয়া পেচেণ্টৰ এটেণ্ডেণ্ট লগায় ইমাৰ্জেঞ্চিত আহে এতিয়া মানুহখিনিক আমি ক'বই পাৰোঁ। এতিয়াতো আমিতো ধৰক খেলা হিচাপে বা ট্ৰিটমেণ্টটো উলিয়াই দিব নোৱাৰোঁ তেওঁলোকে প্ৰত্যেক ইয়াতো বেমাৰী মানুহে আহে প্ৰত্যেকখিনিতো ইমাৰ্জেঞ্চিতে আহি যায় মানুহখিনি। যিমানটো পাওঁ আমি সিমানখিনি চেষ্টা কৰিছোঁ আৰু সেইখন কি হ'ল চেটআপটো সৰু কৰিডৰটো সৰু আৰু জেগাটো বহুত স্পেচটো এনেও জেনেৰেলি কমেই ইয়াত মানুহখিনি সেইকাৰণে সোমাই অহাৰ পিছত এতিয়া কেনেকৈ কি কৰিব আমি যিমানখিনি পাৰোঁ কৰা হৈছে আৰু পদক্ষেপটো আমি যিমানখিনি পাওঁ আমি লৈছোঁ আৰু মানে কি ষ্ট্ৰিক্টটো যিমানখিনি কৰিব পাৰি সিমানখিনি কৰা হৈছে। এতিয়া মানুহে যদি নিজে সচেতন হ'ব লাগিব নিজে সজাগ হ'ব লাগিব ইয়াত আমি ক'বহে পাৰোঁ তাতো আৰু কি কৰিম আমি যিমানখিনি কৰিব লাগে সিমানখিনি গোটেই চেনিটাইজাৰ দিয়া আছে আমি দুবাৰ দিনবা আমি আকৌ মানে ফৰ্মেলিন চৰ্মেলিন দি পিনে হস্পিটেলত গোটেই আকৌ চেনিটাইজ কৰোঁ বিভিন্ন ধৰণৰ গোটেই চকী টকী এইবোৰ সব মোচা হয় সেইখিনি মানে হেৰি কৰি তাত চাত ধুবলৈ সেই বাহিৰত সেইখিনি আমি সুবিধাও কৰি দিছোঁ। মানুহখিনি সেইখিনি কথা বাৰম্বাৰ ইয়াত কৰি থকা হয় আকৌ মানুহখিনি আকৌ গেলেগিং হৈ গুচি আহে সেই ক্ষেত্ৰত কি কৰিব নিজে নিজে সজাগ নহ'লে এতিয়া আমি নিজে চবেই ইণ্ডিভিজুৱেলি মানে নিজে সজাগ সচেতন হ'ব লাগিব। ইনিচিয়েট কৰিবৰ কাৰণে ইয়াতো অসম গভৰ্ণমেণ্টৰ ফালৰ পৰা চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ফালৰ পৰা যিবিলাক নিয়ম বা বান্ধি দিয়া হৈছে সেই সকলোবিলাক ইয়াত কাৰ্যকৰী কৰিবৰ কাৰণে ব্যৱস্থা কৰা হৈছে। প্ৰতিটো মানুহক হস্পিটেলত সোমোৱাৰ লগে লগে বুজোৱা হৈছে ইয়াত পষ্টাৰ কৰা আছে গতিকে ইয়াত হেণ্ড চেনিটাইজাৰ হাত ধুবৰ কাৰণে চাবোন এইবিলাক চবৰ আগফালে ব্যৱস্থা কৰা আছে কিন্তু মানুহবিলাকে নিজে নিজে ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন কৰা নাই। অলপ সময় মানুহ আহিলে আঁতৰে তাৰপিছত আকৌ তেওঁলোকে ছ'চিয়েল ডিষ্টেন্সিংটো যিটো হ'ব লাগে সেইটো মেইনটেইন নাই কৰা। এতিয়া মানুহবিলাকে যদি নিজে বুজি নাপায় এতিয়া গতিকে অন্যায় কি কৰিব এতিয়া যিটো হৈছে আমি ৰাস্তা পদূলি যিটো হৈছে ইয়াৰ পৰা তেনেকুৱা অৱস্থাই মই দেখা পাইছোঁ। মানুহজন ওলাই অহাৰ পিছত বা ইয়াত আমাৰ হস্পিটেলত যিসকল কৰ্মচাৰী সেইসকলে কোৱাৰ লগে লগে আঁতৰি যায় অলপ পিছতে আকৌ তেওঁলোকে এইটো মান দিব কিন্তু এইটো উপলক্ষণ নহয় এইটো আমাক বিপদ কথা।